वेलकम बैक टू माय यूट्यूब चैनल बड़सा प्रोडक्शन थंबनेल तो चाय अपना लोगे गम पासे आज कन्टेन्ट तो बहुत दिन एटा सपन आसिल जीवन एटा डीएसएलआर किनिम बुली आज सेई सपन तो मैं वास्तव करिबले जाय आसु आरो एटा लगते वायरलेस माइक्रोफोन क्रय करिम बोलक आमी भिडियो तो आरम्भ करूँ। बर्तमान आम पालू सांगसारी ओदालगुरी डिस्ट्रिक्ट अतिक्रम करूँ दरंग डिस्ट्रिक्ट अतिक्रम करूँ आको इतना कामरूप महानगर एया हल कामरूप डिस्ट्रिक्ट आम भरी दीस अपन देखा पासी इतना आम आसारी रास्तार दुयोकाशे कि मनोरम दृश्य बाफाले सूफाले मनोमोह दृश्य सांगसारी ओभारब्रिजर ऊपर मनोमोह दृश्य पहाड़ इमान सुंदर थर लगे जाए चकू चाहिए मन जाए कि समय ना आम रोबले इतना समय ना जीतने आम जाए आसो जल्दी समय जा पा लगे सांगसारी ओभारब्रिजर मनोमोह दृश्य अपन लोग देखाल मैं सबे जाने सांगसारी अतिक्रम कर आमिनगाव ओभारब्रिज तो पाई बर्तमान अति सुंदर मनोमोह दृश्य इतो फ्लाईओवर उरणिया सेतु आमिनगाव बर्तमान सराइघाट दलंग पामहि गति के मास्क तो लगे ललो जीतु प्रशासन निर्देश और आम सबे मानि चल लगे मास्क परिधान लगे कोरोना काल जीतु भल्ड मास्क तो लगे लो मैं भयस अगर करार कारण तो ये जे माइक्रोफोन जेक तो मोबाइल लगे आटो कारण भयस अगर कर सराइघाट कपुल विख्यात भारत गौरव सराइघाट दलंग पालहि अति सुंदर मनोमोह दृश्य आगते इतने फटो तुलबले माना आंतु आजिकाल भिडिओ कर सूधा एट मोबाइल और इं मैं दलंग दृश्य तो अपन लोग देखा सक्षम सराइघाट कपुल
চৰাইঘাট দলংটো পাৰ হৈ আৰম্ভ হ'ল জাম। এতিয়া আমি জামত ফাঁচিব লগা যদিও হোৱা নাই, কিন্তু আমি যি বেগত আহি আছিলোঁ সেই বেগ আমাৰ আৰু নাই, সেই গতি বেগটো আৰু আমাৰ নাই, থমকি ৰ'ব লগা হৈছে। এতিয়া অকণমান শ্ল' মোশ্যনত যাব লগা হৈছে, জাম আৰম্ভ হ'ল যিহেতু কিনকিনি এটুপ দুটুপকৈ বৰষুণ পৰি আছে। আমিও গাড়ীখন লাহে লাহে চলাই আছোঁ, মানে অতিকৈ গাড়ী জাম লাগিছে বৰ্তমান। আৰু ইয়াৰ জামটো পাৰ কৰি ফালে আহি পামহি জালুকবাৰী ফ্লাই অভাৰ আৰম্ভ হ'ল। জালুকবাৰী মনোমোহাৰ দৃশ্য ইয়াৰ চব জালুকবাৰীৰ। বৰ্তমান মিনি লকডাউন চলি আছে, তৎসত্ত্বেও চাওক আপোনালোকে গাড়ীৰ ভিৰ ভিৰ দি বাট নাপায়। আমি বাইকৰ কাৰণে এইখিনিলৈ আহি পাইছোঁ, চাৰিচকীয়া বাহন ল'লে ক'ৰবাত থাকি আহিলেও হয়। এয়া চাওক ইমানে জাম, লাহে লাহে যাই থাকিব লগা হৈছে, গাড়ীৰ পিছত গাড়ী লাইন লাগি আছে, অকণমান সিফাল সিফাল কৰিব নোৱাৰি। চাওক গাড়ীয়ে গাড়ী, গাড়ীৰ পিছত গাড়ী। আৰু এনেকৈ আহি পালোঁ এতিয়া আমি গুৱাহাটী লাখটকীয়াত। আপোনালোকে চাই আছে এতিয়া বৰ্তমান মই লাখটকীয়াত আছোঁ। এয়া চাওক মোৰ সপোনৰ ৰোডৰ ৱায়াৰলেছ, আৰু এয়া হ'ল কেননৰ M50 Mark II। এই ৱায়াৰলেছৰ কাৰণে মই পাগল হৈ আছিলোঁ, আৰু এই ৱায়াৰলেছটোৱে মোৰ মেইন টাৰ্গেট আছিল। এতিয়া মই এই ৱায়াৰলেছ গো মাইক্ৰফোনটো পাই অতিকৈ সুখী। মই ভইচ অভাৰ কৰি আছোঁ, কিয়নো মাইক্ৰফোনৰ জেকটো মোবাইলত সোমাই আছিল কাৰণে ভইচবোৰ কাট খাই গ'ল। ইয়াৰ কাৰণে মই ভইচ অভাৰ কৰি মই আপোনালোকক ভিডিঅ'টো কৰি আছোঁ। আৰু ইয়াৰ চাওক কেনন M50 Mark II লোৱাটো মোৰ সপোন নাছিল, কিন্তু এইয়া এই ৰোড মাইক্ৰফোনটো ল'বৰ কাৰণে মোৰ অতিকৈ ইচ্ছা আছিল। আজি প্ৰায় 8 মাহ 9 মাহ বা 1 বছৰে হ'ল ইয়াৰ প্ৰতি মোৰ ইণ্টাৰেষ্ট, মানে কিনিম বুলি ক্ৰয় কৰিম বুলি আশা কৰি আছিলোঁ, মনত এটা আশা সজীৱ কৰি ৰাখিছিলোঁ। আৰু এই সপোন আজি বাস্তৱত পৰিণত হ'বলৈ যায় আছে। আৰু বৰ্তমান মই পইচাখিনি হিচাপ কৰি দিলোঁ, 79,000 আপোনাৰ DSLR কেমেৰা অনলি কিট লেন্সৰ সৈতে, অকল কেমেৰাৰ দাম 57,000। মই কোনো লেন্স কিনিবৰ কাৰণে আজি অহা নাই, লেন্সৰ টাৰ্গেটত মই আজি নাই, মাত্ৰ ৱায়াৰলেছ গো আৰু কেমেৰাখিনি লৈ যাওঁ। লেন্সৰ চিন্তা মই পিছত কৰিম, বৰ্তমান পইচা হিচাপ কৰি আছে, চেক ৰিচেক কৰি আছে। মই হিচাপ কৰি দিছোঁ 79,000, আৰু এই মেচিনত চেক কৰি আছে, প্ৰকৃততে তাতে 79,000 আছে না নাই, 79,000 এয়া হিচাপ কৰি আছে। 500 নোট কেইখন, 200 নোট কেইখন, 100 নোট কেইখন, 50 নোট কিমানখন, এইবিলাক হিচাপ কৰি আছে। মই হাতেদি হিচাপ কৰি দিছোঁ, যিহেতু মই এজন ব্যৱসায়ী, মোৰ হিচাপ ভুল হ'ব নালাগে যেন লাগিছে। 79,000 মই নিজ হাতেৰে ঘণ্টি কৰি দিছোঁ। বহুদিনীয়া সপোন এটা বাস্তৱত পৰিণত হ'বলৈ যায় আছে, মানে যায় আছে মানে হ'লে সম্পূৰ্ণ মোৰ সপোন এটা বাস্তৱত, যিহেতু আজি মই ৱায়াৰলেছ গোটো ক্ৰয় কৰিলোঁ, আৰু কেনন M50 Mark II এইটো মই ক্ৰয় কৰিলোঁ। আগতে মই যিহেতু মোবাইলত কনফাৰ্ম কৰি লৈছিলোঁ ৱায়াৰলেছ গো আৰু M50 Mark II আছে না নাই, গতিকে আহিছোঁ চাইছোঁ, ডাইৰেক্ট পইচা গণ্টি কৰি দিছোঁ। আৰু এয়া
আমার গন্তি সমাপ্ত হল, গন্তি প্রক্রিয়া সমাপ্ত হল। এতিয়া খালি কেস মেমো লিখিব লাগে আর আমি ইয়ার প্রস্থান হব লাগে। কনফার্ম করে আছো 500 নোট, 200 নোট, 100 নোট, 50 নোট গোটাই কনফার্ম করে আছো। এইয়া ক্যালকুলেট করলে 79,000 কমপ্লিট। এতিয়া কেস মেমো লিখি ফেলে মোর মরমর এই রোডর মাইক্রোফোন ওয়্যারলেসটো লম আর DSLRটো লই ইয়ারপরা আমি প্রস্থান করিম। জাস্ট এবার চেক নকরিলে হয়, কিন্তু এই টুপুলাটো মই ঘরত অনার পিছত যদিহে তাতে বেলেগ কিবা এটা টুকুরা থাকে তো আর মই কমপ্লেন করলে না খাটিব। গতি বস্তুটো প্রকৃততে তাতে DSLR ক্যামেরাটো আছে না নাই সেটা সাবই লাগিব। যেহেতু ঘরত আহিবলে যদি কয় যে নাই, এটুতো আর নহব। যেখিনি লগত আহিব লাগে গোটাই আহিব, কিন্তু জাস্ট অকমান চেক করে চাইছো। আর মই ইমান টেস্টিং করে না থাকো যেহেতু ইয়ার বিষয়ে মই যদিও জ্ঞান নাই, মই গম পাম ঘরত আহি ফেলে মই গোটাইখিনি বস্তু। এই কিট লেন্সটো আপনাদের দেখা পাইছে, লগত মাত্র কিট লেন্স আহে ইয়ার। আর কিট লেন্স আর ক্যামেরার দামে মাত্র কিট লেন্স আর ক্যামেরার দামে 57,000। এইখিনিয়ে মই আর দীঘলীয়া নকরো। আর ইয়া বাইদেউজনীয়ে টেস্ট করবলে প্রয়াস করেছে আর টেস্টিং করেছে, কিন্তু ইয়াতে লগত একো মেমোরি কার্ড নাহে কারণে ইয়াতে মই ফটো এখনো তুলিব নোৱাৰে। আর ইয়াতে মেমোরি কার্ড নাহে লগত এক্সট্রা কই ক্রয় করব লাগিব। জাস্ট মানে সিস্টেমেটিকলি দেখাই দিয়ে আছে, যেহেতু মই অকমানো না জানো ইয়ার বিষয়ে। মই আহি ফেলে ঘরত শিকি লম গোটাইবর। আর মোর তাত অলরেডি 64 GB Class 10 মেমোরি কার্ড আছে স্যামসাংর। গতি মই এই স্যামসাং মেমোরি কার্ডটাই মই ব্যবহার করিম, আর মই নতুনকে আর ক্রয় নকরো ইয়াতে। আৰু আজি ভয়েস ওভার করার কারণটো এইটোৱে সমস্যাটো, এই সমস্যাটো যাতে দূর হয় ইয়ার কারণে মই এই ওয়্যারলেস রোডর মাইক্রোফোনটো মই কিনিবলৈ গৈ আছো। যেহেতু মই ভয়েস ওভার কৰিবলগা হৈছে, কিয়নো মাইক্রোফোনটো নহওয়ার কারণে মাইক্রোফোনের জেকটো মোর এক্সটার্নেল যোনটো মাইক আছে তার জেকটো সোমাই আছে, কিন্তু কানেকশনটো ডিসকানেক্ট হৈ আছে মই নাজানো। যেহেতু ইয়ার কারণে এই ওয়্যারলেস গো মাইক্রোফোনটো মই কিনিবলৈ ইচ্ছা আছিল কারণে মই আজি কিনিছো। আর এই সমস্যাটা আজির পৰা দূর হব নিশ্চয়। চাই থাকিব, জাস্ট দেখুৱাই আছে ক্লিক কোনে কেনেকৈ কৰিব লাগে। মই লাইফত মই DSLR নিজাববীয়াকৈ মই ক্রয় কৰি পোৱা নাই আৰু মই ক্লিক কৰি পোৱা নাই। আজির এইয়া নিজে কিনি ফেলে মই সব নিজে কিছু শিকি লম। ফ্লাশ লাইটটো দেখুৱাই আছে, এইয়া DSLR কাম সমাপ্ত। ইয়ার কাগজ পাতি গোটাই মই লৈ লৈছো। আর এইয়া কেস মেমোখন 79,000 আপনাদের চাই থাকিব। এইয়া মই DSLR কিনা সমাপ্ত করে বাহির ওলাই আহিলো। এতিয়া লাকটকিয়া প্রস্থান করিম, স্বগৃহলৈ যাম। আর মোর ভিডিওটো বেশি দীঘলীয়া নকৰি এইখিনিতে মই সমাপ্ত করিলো। ধন্যবাদ।